কবিতাৰ শিৰোনাম আব্দুল কালাম ছাৰ, কথা ভাৰ্গৱজ্যোতি দাস। তুমি যেন এটি সন্ধিয়াৰ জোন, এটি সন্ধিয়াৰ আকাশৰ তৰা, এটি নিভাঁজ মধুৰ হৃদয়ৰ গান, যেন এটি আকাশৰ তৰা, এখন সাগৰ তুমি, আকাশৰ নীলা তুমি, তোমাৰ বুকুত আছে সাহস আৰু সত্যতা। তুমি ভগৱান, মোৰ ভগৱান হয়, তুমি মোৰ হৃদয়ৰ গান হয়, তুমি মোৰ হৃদয়ৰ গান। তুমি মোৰ সাহস, তুমি মোৰ প্ৰেৰণা, তুমি মোৰ সপোন, তুমি মোৰ আপোন, তুমিয়েই মোৰ জীৱন যাত্ৰাৰ লগৰী, মোৰ একমাত্ৰ সপোন সঁহাৰি। ছাৰ আব্দুল কালাম, আপুনি মোৰ ভগৱান, আপুনি আমাৰ হৈয়ে ৰখ অমৰ, আপোনাৰ গুণ নাম সদায় জিলিকি ৰখ, আপুনি এটি তৰা হয় জিলিকি থাকক। আপোনাৰ সাদৰ নমস্কাৰ, আপোনাক কৰিছোঁ প্ৰণাম। ধন্য হোৱা, ধন্য হোৱা, জগতত জিলিকি ৰোৱা। ধন্যবাদ।